18 is a more struggle, এই আর্লি পার্ট। তারপিছত আপনার 12 কলেজত এজন রাই নাম উপাধি নামটো পাহৰি গ'লো, তেওঁ আছিল তেতিয়া প্ৰিন্সিপাল। তেওঁ কৰিলে কি ছাত্ৰ কম বুলি নাইট শ্বিফ্ট উঠাই দিয়ে, গোৱালপাৰা হাহাকাৰ লাগি গ'ল। আৰু বহুতে কি কয় ৰাতি পঢ়ে, দিনত চাকৰি কৰে ৰাতি পঢ়ে আৰু কি। গোৱালপাৰাৰ সেই ল'ৰা ছোৱালীবিলাকে মোক হাতে গৈ আছে, তাৰ কাৰণে সেই যিবিলাক মোৰ লগত ধুবুৰী পঢ়িছিলে সিহঁতে ক'লে এইটো নাইট শ্বিফ্টটো যদি পুনৰ আমি হেৰি কৰিব লাগে তেনেহ'লে 7 বছৰ লাগিব, তেওঁক যাই পাওঁ আহি কল ধৰিব। আৰু মোৰো সুবিধা হয়, সিহঁতৰ লগে লগে ময়ো কলেজত এডমিশ্যন ল'ব পাৰিম, গতিকে হেৰি কৰিব। মানে তাতে সিহঁতৰ মেনেজিং কমিটিৰ মিটিং হৈ আছে, মেনেজিং কমিটিৰ মিটিং হৈ থাকোঁতে ল'ৰাবিলাক সকলো 2টা না 3টা এই খালী টিম ল'ব দিছোঁ আৰু গৈ পেলাই যোন মিটিং হৈ আছে সেইটো ঘেৰাই কৰোঁ। আৰু মাজে মাজে আমাৰ তৰফৰ পৰা আৱাজ দিয়া হয় যে যদি নাইট শ্বিফ্ট নহয় মেম্বাৰসকলে যেন সাৱধান হৈ পেলাই ওলাই আহে, আমি কিন্তু মুখ নাচাম, তাৰ কাৰণে আমাৰ জীৱনৰ প্ৰশ্ন এইবুলি মাজে মাজে আৱাজ মানে কোৱা হ'ল। আৰু 3 বজাত ধুম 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 আৰু এই কথাবিলাক পাইছোঁ আৰু ল'ৰাবিলাকৰ দ্বাৰা। তো আল্টিমেটলি এম চি এ ডিচিশ্যন ল'লে, তেওঁলোকে মানে গোৱালপাৰা দিবলৈ ফোন আছিলতো আগতে, দে টেৰিফাইড ভয় খাই পেলাই হেৰি নাইট শ্বিফ্ট হ'ব অন কণ্ডিশ্যন ইফ ষ্টুডেণ্টছ কেন প্ৰডিউচ দেয়াৰ এমপ্লয়মেণ্ট চাৰ্টিফিকেট। এইটো আৰু তাৰপিছত আৰু এণ্ড দেয়াৰ নাম্বাৰ শ্বুড বি মিনিমাম 30। গতিকে নেক্সট আমাৰ ষ্টুডেণ্ট হাণ্টিং আৰম্ভ হ'ল। মই মানে 15-20 জন মানে 10 জনমান এমপ্লয়ী ওলাই আৰু 30 জনটো নহয়। আকৌ আমাৰ মিটিং হ'ল, মই শব্দ এমপ্লয়মেণ্ট চাৰ্টিফিকেট এই শব্দৰ ওপৰত মানে বেচ কৰি পেলাই কৰিলোঁ কি মাৰোৱাৰী যিমান মাৰোৱাৰী দোকান আছে তাৰ পৰা চেলছমেনৰ চাৰ্টিফিকেট কৰিলোঁ লৈ হেৰি কৰিলোঁ। প্ৰিন্সিপালটো একেবাৰে হেৰি জাপে উঠি এমপ্লয়মেণ্ট মিনছ গভৰ্ণমেণ্ট এমপ্লয়মেণ্ট ইভেন নট চেলছিয়ৰ। আকৌ আমাৰ আন্দোলন আৰম্ভ হ'ল প্ৰিন্সিপাল ঘেৰাও। তাৰপিছত আল্টিমেটলি এই এমপ্লয়মেণ্ট শব্দতে এমপ্লয়মেণ্ট চাৰ্টিফিকেট শব্দতে তেওঁ আঁকিব কোনোরকম টানি মানে আমি মানে 25 জনমান জোগাড় করেছিলাম। জোগাড় করি তেতিয়া গোৱালপাৰাত আপনার দোকানও বেশি নাছিল নহয়, দোকানও বেশি নাই, এই হেনে করে প্রেস অমুক তমুকর পৰা জোগাড় করে 30টা করে পেলায় আমি মোট 2 বছর লোকসান করেছিল। এই 2টা ঘটনা, এটা হয়েছে এই কি নাম এইটো অমিয় কুমার দাসের ছোৱালীক হয়তো বিয়া করাব লাগিব পারে ই মিনিষ্টার ফোর্সেস বিকজ হি ইজ স্পন্সরিং। আর হয়তো কথাটো এনে স্বার্থহীনভাবে কিয় মানুহ এটা ব্যাপার করছে। আর এটা হোক গোৱালপাৰাত চাকরি পাওয়া সেইটো মই নাজানো দেই, তেওঁ এই মঙলদৈ সেই অঞ্চলৰ এম এল এ আৰু কোন কনষ্টিটুৱেঞ্চিৰ মই ঠিক নাজানো।
পুষ্পলতা দাস অমল কুমার দাস কলিতা শুনতে হোক শৈন নয় না হয় যদিও আমি মনে করি তারপিছতে এই কি কয় আপনার দুই বছর নষ্ট হওয়ার পিছত আকো হেরি হেরি করিল এই কি কয় আইএ আগর আমার দিন আইএ আছে পিওর আছে আইএ হেরি করি পেলাম 64 গোয়ালপাড়া কলেজের পড়া গ্রেজুয়েশন তারপিছত 64-তে তেতিয়া শরদ্দার বোধে সেইবার MLA হারিছিল নাকি ধুবুরীর টুকুমিয়া সৈয়দ আহমেদ আলী তেওঁ মিনিষ্টাৰ আছিল গতিকে মই পোষ্টত এখন জব কৰিলোঁ মোৰ সবকে দাদা কওঁতে দাদা মই মানে এতিয়া BA পাছ কৰিলোঁ লকরের ইচ্ছা আছিল আপনার দরে উকিল হওয়ার কারণে গুহাটি ট্রান্সফার করার ব্যবস্থা করে দেওয়া ভালো আপনি বিশ্বাস নকরিব এই ঘরের তল মন করে আস উইদিন এ উইক রিপ্লাই হল তোমার ট্রান্সফারের ব্যবস্থা করা হল তুমি গুহাটি রাখার কারণে রেডি হল অথচ সেই দিনত আপনার ডিস্ট্রিক্ট ওয়াইজ অ্যাপয়েন্টমেন্ট মানে গোয়ালপাড়ার যা অ্যাপয়েন্টমেন্ট এটা গোয়ালপাড়ার ভিতর ট্রান্সফার হব বাট নট আউটসাইড দি ডিস্ট্রিক্ট সেইটো কি কয় আরও এজন হেৰি কি কয় ডিরেক্টরক কই পেলাই এরেঞ্জটো করলে তার কারণ এজন লোরা বাপেকে মানে ইয়ার গভর্নমেন্ট হাইস্কুলের শিক্ষক গোয়ালপাড়া যাওয়ার কারণে চিন্তা করে আছে ডিরেক্টরক কোয়াতে ডিরেক্টরে ক'লে যে স্যার গোয়ালপাড়ার এজন লোরা যাব খুঁজি আছে মিউচুয়াল করা হোক কিন্তু টি এ বিয়া নহব আর কি এইগুলি মানে টি এ সির কথা ইমান ভাবা নাই তো হব গুহাটীত আহিব পারিলে হল আহিল কাহিকুচিত জয়েন করিল কাহিকুচি যে রিসার্চ সেন্টার আছে তাতে জয়েন করিল জয়েন করি তারপর এন ডি ক্লাব জয়েন করার একমাস পিছতে সেবা হেরি হল অ্যাডভার্টাইজ হল আপার ডিভিশন ক্লাব লাগে দরখাস্ত করে ইন্টারভিউ দিল আই স্টুড সেকেন্ড আর নরেন কলিতা না কিবা নামর নগাঁও তেও হি স্টুড ফার্স্ট গতিকে মই তাতে এপইণ্টমেণ্ট পাই গলো এপইণ্টমেণ্ট পোৱাতে ফিনেন্সিয়েলি মোৰ সেই সুবিধা হ'ল তাৰ কাৰণ এই সেবাৰ ইউ ডি এৰ স্কেলটো ভাল 175 আগৰ দিনত 175 আপোনাৰ ই এ চিবিলাকৰ স্কেল ক'বলৈ তাৰপিছত মানে লক কলেজত এডমিশ্যন লৈ পেলাই হেৰি কৰিলোঁ এই 78 ল পাছ কৰিলোঁ ডিছাৰ্জ মই বি এ পাছ কৰিলোঁ 64 68 হেৰি কৰিলোঁ 1968 আমাৰ ৰিজাল্টটো হয় মাৰ্চ না ফেব্ৰুৱাৰী ফালে হৈছে তাৰপিছতে কি কয় এই লাইচেঞ্চৰ কাৰণে আকৌ ডিজাইন কৰিব লাগে নহ'লে এই কি কয় বাৰ কাউঞ্চিলে লাইচেঞ্চ নিদিয়ে তো মই অলপ থাকি ফুকা দি চাকৰি কৰোঁ এই কথাটো মেনশ্যন নকৰিব মেনশ্যন নকৰি চাকৰি কৰিয়েই লাইচেঞ্চটো ল'লোঁ লৈ ৰিজাইন দি পেলাই গোৱালপাৰাত গ'লোঁ গোৱালপাৰাত গৈ ৰাতাৰাতি ক'ব লাগিলে 4.5-5 ৰুমৰ এটা মাটি আছিল গোৱালপাৰাত আমি ৰুমৰ এটা ঘৰো বনালোঁ গোৱালপাৰাত প্ৰেক্টিছ কৰিম বুলি
কিবা কারণত মই গুৱাহাটীতো প্ৰেক্টিচ কৰিম বুলি ক'লে একো কৰিব পাৰিলে হয় কিবা কাৰণত মই মানে গুৱাহাটীতো পলম নাছিল তো গোৱালপাৰাত জইন কৰিলোঁ তেতিয়া উকিলবিলাকৰ যিবিলাক ছিনিয়ৰ মৰিব আৰু দুদিন পিছতে ইমান ছিনিয়ৰ ছিনিয়ৰ উকিলৰ এপিয়াৰেঞ্চ অৰ্থাৎ তেনেকৈ জেৰা কৰাৰ বা কোনো বিষয়ৰ কাম নাই খালি এপিয়াৰেঞ্চৰ কাৰণে আঠানব মইতো দেখিলোঁ এইটোতো মোৰ চাকৰিতকৈ লোকচানৰ কাৰবাৰ কৰি দিলে আঠানা কৈ এতিয়া মোৰ যদি দিনত বিশটা কেছ থাকে দহটাকা পাম কিন্তু এই নতুন অৱস্থাত মই বিশটা কেছ কেনেকৈ পাম সেইটো মই মানে চিন্তাৰ কাৰণ হ'ল ঠিক এনেতে কি কয় তোৰা তেতিয়া উকিল প্ৰায় নোহোৱাৰ নিচিনা দুইজন এজন আছিল উকিল বিচাৰি আহিল হাতীৰ কেছ তোৰাত গৈ দেখিলোঁ মানে দেখিলেও মানে মই মোৰ দাঙিব উকিল নাই এই কৰি কৰি তথাপি আজি যাম কালি যাম কৰি যে একমাহমান থাকিব লাগে এমাহমান থকাৰ পিছত কেছটো চুৱে লাভ কৰিলে ইফালে টকাৰ মহ আল্টিমেটলি মিছাকৈ মোৰ গোৱালপাৰাৰ কামটো বনোৱা যাক এই কৰি তোৰাত থকা থকা এইটো প্ৰায় চল্লিছ বছৰমান বিয়াল্লিছ বছৰ হেৰি সকলোতে কৰিলোঁ অকণমানে দিছে যদিও বহুতৰ কাৰণে যিখিনি দিছে সেইখিনি হয়তো কিছুই নহয় মোৰ কাৰণে লাম লাটুকো নোহোৱা মানুহৰ বহুত দিছে ঘৰ তোৰাটো ঘৰ দুৱাৰ বান্ধিলোঁ যেতিয়া মই অকলতে কৰি থাকোঁ তেতিয়া গাৰোপাৰৰ কেইজনমান কোচ ল'ৰাই তেওঁলোকে এই বছৰেকীয়া পাতে কোচ সন্মিলন লেখা বিচাৰি আহে অকালতি আৰু লেখা মানে মানে উকিল যিজন আমাৰ হেৰিয়ে আছে তাক কথা বা ডিৰেকশ্যন বা প্ৰভাৱে আছে লয় যে জিলাছ মিষ্ট্ৰেছ আপোনাৰ ঘৈণীয়েক এজনী যেনেকুৱা মানে গিৰিয়েকে বেলেগ ছোৱালীলৈ চাওক বা কিবা কৰক ভাল নাপায় আৰু লওক কিন্তু তেনেকুৱা আপোনাৰ লিগেল প্ৰেক্টিচৰ বাহিৰে দ্বিতীয় অন্য কিছুত মনোনিৱেশ কৰা লয় পাৰ্মিট নকৰে পাৰ্মিট নকৰে ইন দ্য চেন্স সময় নাই তাৰমানে আপুনি ৰাতিপুৱা উঠাৰ আগতে মোকে লাহি হাজিৰ হয় বেচাৰা কিছুমানে গাঁৱৰ পৰা আহে আহি পেলাই আগদিনা থাকে গাঁৱৰ মানুহে পাঁচটাতে বা চাৰিটাতে সাৰি পায় তে কি কৰি থাকিব উকিলৰ কথা তাৰপিছত গোটেই দিন আপুনি কোৰ্টত থাকিলে কোৰ্টত থাকি ঘৰত অহাৰ লগে লগে কিছুমানে লগে লগেই আহে কিছুমানে অলপ পিছত আহে গতিকে গোটেই সন্ধিয়া হয় আপুনি ষ্টাডি কৰিব লাগিব নহ'লে যিবিলাক মক্কেলাই তেওঁলোকৰ কথা শুনিব লাগিব তেওঁলোকক বিয়া পৰামৰ্শ দিব লাগিব লিখিব লাগিব প্ৰেজেণ্ট নেক্সট ডে প্ৰেজেণ্ট বা তাৰ কিছুদিন পিছত প্ৰেজেণ্ট কৰিব লাগিব এইবিলাক কাম গতিকে প্ৰেক্টিকেলি উকিল এজনৰ চৌব্বিছ ঘণ্টাৰ ভিতৰত 18 ঘণ্টা বিজি হৈ থাকিব লাগে কিন্তু এই কোচ এছিয়েশ্যনৰ লেখা বিচৰা কথাটোৱে হেৰি হয় তেওঁলোকে বেচৰা আশা কৰে তেওঁ মানে ইমান বিদ্যান মানুহ কিন্তু লৰ বিদ্যা আৰু সাহিত্যৰ বিদ্যা যে আসমান পাতাল প্ৰভেদ সেইটোতো বেচৰা তেওঁলোকে নাজানে সেইটোৰ কাৰণে কিতাপ কিছু কিনিব লগা হয় যেনে কনকলাল বৰুৱাৰ আলি হিষ্ট্ৰী অফ কামৰূপ তাৰপিছত গেটছৰ এই হিষ্ট্ৰী অফ আসাম ইত্যাদি ইত্যাদি এনেধৰণৰ কিছুমান কিতাপ কিনিলোঁ কিনাতে তাতে কোচ বজাৰ কোচৰ কথা কিছু কিছু লাহে লাহে ইণ্টাৰেষ্ট বাঢ়িল তাৰ কাৰণ আমাৰ উকিলৰ
কেতিয়াবা কেতিয়াবা ৰাতি পুৱাই যায় আমাৰ কৰ্মটো কৰোঁতে নেক্সট ডে হয়তো আপোনাৰ মাজত কিছু এটা আৰ্গুমেণ্ট আছে। আমি গুৱাহাটীৰ পৰা হাইকোৰ্টৰ উকিল কিছুমান হেৰি কঠিন কেছবিলাকক লৈ যায়, হয়তো আমি তেতিয়া তেওঁলোকৰ বিপৰীতে এপেয়াৰ কৰিব লাগে। তেওঁলোকে আমাৰ সেই বেটছৰ যিকেইজন উকিল আছিল তেওঁলোকে যদি গুৱাহাটী হাইকোৰ্টৰ উকিল যায়, যেনে আমাৰ প্ৰিন্সিপাল জগদীশ মেধি, তেওঁ আমাৰ প্ৰিন্সিপাল আছিল, তেওঁৰ এগেইনষ্টতো এপেয়াৰ কৰিব লগা হ'ল। তাৰপিছত আৰ্গুমেণ্টৰ পিছত তেওঁ মাজে মাজেও কৈছিল, এ শিৱেন তুমি ইমান হেৰি নহ'বা, আবেগ নহ'ব, আবেগিক নহ'বা, কেছত হাৰি যাবা। যিয়ে নহওক আল্টিমেটলি সেই কেছবিলাক কি কয় গুৱাহাটী হাইকোৰ্টৰ উকিলে যোৱা কেছবিলাকতো আমি জয় কৰিছোঁ। গতিকে মাজে মাজে আমি যেতিয়া সেই তেনেকৈ আৰ্গুমেণ্ট চাৰ্গুমেণ্ট থাকে গাড়ী ভৰ্তি হৈ যাওঁ, সেইবিলাক আপুনি এঘণ্টা দুই ঘণ্টা পঢ়ি আপুনি শেষ কৰিব নোৱাৰে, বিয়ৰটো ৰিট হ'ল নাই। তো এই পঢ়াৰ এটা ককালতিয়ে পঢ়াৰ এটা মানে যিটো ষ্টিমা সেইটো আমাক দিছে। এই এটাৰ পিছত এটা এটাৰ পিছত এটা বাহিৰে কিতাপ সংগ্ৰহ কৰি যেতিয়া পঢ়িবলৈ আৰম্ভ কৰিলোঁ তেতিয়া দেখিলোঁ যে কোচৰ বিষয়ে বহু বেবেৰিবান কথাবিলাক সন্দিবলৈ লিখিছে, কিন্তু বেবেৰিবান হয় না নহয় বা তেওঁলোকে সঁচা কথাই লিখিছে নে মিছা কথাই লিখিছে সেইটোৰ কাৰণে আকৌ জানিব লগা হ'ল, আকৌ কিতাপ কিনিলোঁ। এইধৰণে মানে মোৰ বাহিৰা কিতাপ পঢ়াৰ চাইড বাই চাইড এই উইথ দি ল বুক পঢ়িব লগা হ'ল। এইটো মই গোটেই প্ৰায় দহ বছৰমান মোৰ এনেধৰণৰ অধ্যয়ন কৰিছোঁ। এতিয়া দুইটা এটা মাজে সময়ে লিখোঁ, মেইনলি ফৰ দি কোচিয়েচিয়েশ্যন ছবিলাক। আল্টিমেটলি মই দেখিলোঁ যে এই পশ্চিমীয়া পণ্ডিতসকলে প্ৰভুত্বৰ ঢাল তৰোৱাল লৈ পেলাই মানে ভাৰতীয় অসমীয়া আৰু বিশেষ কৰি কোচক শেষ কৰি থৈ গৈছে। আৰু আমাৰ ভাৰতীয় পণ্ডিত টু বি ফ্ৰেংক এই কেৱল তেওঁলোকে ৰাজনৈতিক দাসত্বই স্বীকাৰ কৰা নাই, তেওঁলোকে বৌদ্ধিক দাসত্বও স্বীকাৰ কৰি পেলাই পশ্চিমীয়া পণ্ডিতে যিটো কৈছে সেইটোকে ইয়েছ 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 বুলি কৈ গৈছে। এনে এমান দেৱ সেইসকলৰ ভিতৰত দেখিলোঁ যেনে ভাষাবিদ সুনীতি কুমাৰ চট্টোপাধ্যায়, আমাৰ ভুৱন মোহন দাস, আমাৰ ধৰক মানে কনকলাল বৰুৱা, প্ৰতাপ চৌধুৰী ইত্যাদি ইত্যাদি বা প্ৰমোদ ভট্টাচাৰ্যী, এই ধৰণৰ পণ্ডিতসকলে কেৱল ইয়েছ ছাৰেই কৰিছে, তেওঁলোকে তেওঁলোকৰ কোনো বৌদ্ধিক অনুসন্ধানৰ ফলবিলাক ৰাইজক দিয়া নাই। এই তেতিয়া মোৰ ইনফেক্ট যিখন কিতাপ ওলাইছে সেইটো আচল অৰ্থত কিতাপ বুলিও পোৱা নাযায়, বুৰঞ্জী বুলিও পোৱা নাযায়, মানে মানে শ্বৰ্টলি বা চমুকৈ ক'ব গ'লে দেট ইজ মেয়াৰলি এ প্ৰটেষ্ট পিটিশ্যন। ঔপনিৱেশিক বা মানে ভাৰতীয় পণ্ডিত্ব এই যিটো দাসত্ব মনোবৃত্তি মই সিমান হয়তো মানে অপেনলি নেকেডলি কোৱা নাই, কিন্তু দেট ইজ হোৱাট আই ৱান্টেড টু চে ইন মাই বুক। এতিয়া আছে কোচবিলাকক কৈছে কোচবিলাক কি কোচবিলাক বদবংশী মেচ কছাৰীৰ পৰা ওলাইছে কথা কথা। তো মই মোৰ অধ্যয়নত যিটো দেখা গ'ল মেজ বা কছাৰী প্ৰথম উল্লেখ হয় অনলি ইন 13th century নৰ্থ বিফৰ ইট। মই সংস্কৃত নাজানো যদিও ট্ৰেঞ্চলেশ্যনটো আজিকালি বহুত আছে, এইবিলাকৰ চালোঁ
nowhere there is a mesh or kasari. Not even the word border or border. Jodi ase tenale kebol etia 13th century aro 2500 BC see the gap and difference. Aji prithibir enajon pondi nai moi tak challenge korlo ji joni musi pelabo pare je ritbedot pusok holo pusok holo ulekh korise kintu musar karo khomota nai but Western scholar as well as Indian scholar or so called intellectuals they suppressed. Tenlo ke hitu nedekha bhau jodi